নমস্কাৰ, জে আই জি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ ইণ্টেলিজেন্সবোৰত খালী হোৱা প্ৰায় 677টা পদৰ সম্পৰ্কত। এই পদসমূহ কি কি আৰু পদসমূহৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব, লাষ্ট ডেট কেতিয়া, সেই সম্পৰ্কে আজি ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে জানিব পাৰিব। নেম অফ পোষ্ট হ'ল ছিকিউৰিটি এছিষ্টেণ্ট মটৰ ট্ৰেন্সপৰ্ট এণ্ড মাল্টি টাস্কিং ষ্টাফ জেনেৰেল। নাম্বাৰ অফ পোষ্ট 677। নেম অফ অৰ্গেনাইজেশ্যন হ'ল ইণ্টেলিজেন্স ব্যুৰো। নেম অফ মিনিষ্ট্ৰী হ'ল মিনিষ্ট্ৰী অফ হোম এফেয়াৰ্ছ। এক্সাম চেণ্টাৰ ইন আসাম, অসমৰ ক'ত ক'ত এক্সাম চেণ্টাৰ হ'ব সেইটো আপোনালোকে চাই লওক। ডিব্ৰুগড়, গুৱাহাটী, যোৰহাট, শিলচৰ এণ্ড তেজপুৰ। ছিকিউৰিটি এছিষ্টেণ্ট মটৰ ট্ৰেন্সপৰ্টৰ ইয়াত পদ আছে 362টা। গুৱাহাটীত আছে 10টা পোষ্ট। এই পোষ্টসমূহৰ বাবে দশম শ্ৰেণী উত্তীৰ্ণ হ'লে আপোনালোকে আবেদন কৰিব পাৰিব। আদাৰ কোৱালিফিকেশ্যন কিন্তু ইয়াৰ লগত বিচাৰিব, যেনে কেণ্ডিডেট শ্বুড পছেছ এ ভেলিড ড্ৰাইভিং লাইচেন্স ফৰ মটৰ কাৰ্ছ বাই এ কম্পিটেণ্ট অথৰিটি। এজ লিমিট চাওঁ, 18-27 বছৰৰ ভিতৰত হ'লে আপোনালোকে আবেদন কৰিব পাৰিব। পে স্কেল লেভেল 3 হ'ব, 21,700 টকাৰ পৰা 69,100 টকাৰ ভিতৰত হ'ব। আৰু মাল্টি টাস্কিং ষ্টাফ জেনেৰেলৰ ইয়াত পদ আছে 315টা। এই পদসমূহৰ বাবেও 10th class পাছ হ'লে আপোনালোকে আবেদন কৰিব পাৰিব। এজ লিমিট হ'ব লাগিব আপোনালোকৰ 25 বছৰৰ ভিতৰত, অৰ্থাৎ 18 বছৰৰ পৰা 25 বছৰৰ ভিতৰত হ'লে আবেদন কৰিব পাৰিব। পে স্কেল লেভেল 1 হয়, 18,000ৰ পৰা 56,900 টকা হ'ব পে স্কেল। লগতে চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ যিখিনি এক্সট্ৰা এলাউৱেঞ্চেছ সেইখিনিও ইয়াত দিয়া হ'ব। এজ ৰিলেক্সেশ্যন থাকিব, সেই সম্পৰ্কটো আপোনালোকে জানি লওক। 3 বছৰ থাকিব অ' বি চি এম অ' বি চি কাৰণে আৰু 5 বছৰ থাকিব এছ চি এছ টি কেণ্ডিডেটৰ বাবে। এপ্লিকেশ্যন ফিজ আপোনালোকে চাওক, ফিজ কেটেগৰী ৱাইজ বেলেগ বেলেগ হ'ব। জেনেৰেলৰ 500, অ' বি চি 500, EWSৰ 500, ফিমেলৰ 450, অল আদাৰ কেটেগৰিজ 450। পে'মেণ্ট মেথডটো হ'ল আপোনালোকে অনলাইন ইউ পি ডেবিট কাৰ্ড, ক্ৰেডিট কাৰ্ড বা নেট বেংকিং অৰ ইউ পি আই চিষ্টেমত আপোনালোকে পে' কৰিব পাৰিব। 14 অক্টোবৰৰ পৰা অনলাইন হৈ আছে আৰু 13 নৱেম্বৰলৈকে লাষ্ট ডেট আছে। যদি আপোনালোকে এই পদসমূহৰ বাবে আবেদন কৰিব খুজিছে তেতিয়াহ'লে IBৰ ৱেবছাইটত গৈ আপোনালোকে অনলাইন কৰিব লাগিব। আৰু যদি নিজৰ মোবাইলৰ পৰা অনলাইন কৰিব বিচাৰে তেতিয়াহ'লে আপোনালোকে ডেছক্ৰিপশ্যন বক্সৰ লিংকত গৈ অনলাইন কৰিব পাৰে। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি উপকৃত হৈছে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু ভৱিষ্যতে এনেধৰণৰ ভিডিঅ' পাবৰ বাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'বলৈ নাপাহৰিব। ধন্যবাদ।